অসম গণ পৰিষদৰ নামতিৰ আলি আঞ্চলিক সমিতিৰ মহিলা পৰিষদৰ আৰু যুৱ পৰিষদৰ সাধাৰণ অধিৱেশন আৰম্ভ হৈছে। শিৱসাগৰ নামতিৰ মিছাজান ৰাস মঞ্চত অনুষ্ঠিত অনুষ্ঠানত মুখ্য অতিথি হিচাপে উপস্থিত থাকে আমগুৰিৰ সমষ্টিৰ বিধায়ক প্ৰদীপ হাজৰিকা। আগন্তুক নিৰ্বাচনত ঐক্য, শান্তি আৰু প্ৰগতিৰ এইকেইটা মূল মন্ত্ৰ হিচাপে লৈ ভোটাৰ ৰাইজৰ কাষ চপাৰ কথা ক'লে বিধায়ক প্ৰদীপ হাজৰিকাই। আমগুৰি সমষ্টিৰ ধৰ্মভিত্তিক ৰাজনীতিৰ নহয়, এই কথা অগপৰ বিধায়ক প্ৰদীপ হাজৰিকাৰ শেহতীয়াকৈ অসম মুখ্যমন্ত্ৰীয়ে মোগলৰ আগ্ৰাসনৰ কথা কৈছিল তাৰ সন্দৰ্ভত বিধায়কগৰাকীয়ে কয় যে মুখ্যমন্ত্ৰীয়ে কিয় এই কথা কৈছে তাৰ ব্যাখ্যা তেওঁহে দিব পাৰিব। বিধায়কগৰাকীয়ে কয় যে অসম চুক্তি বিদেশী চিনাক্তকৰণ আৰু বিতৰণৰ যি দফা আছিল সেয়া আজিৰ তাৰিখতো হোৱা নাই। এনআৰচি আৰু অসম চুক্তি উন্নতিৰ নোহোৱালৈকে প্ৰগতিত বাধা হ'ব বুলি কয় বিধায়ক প্ৰদীপ হাজৰিকাই। নতুন সমষ্টিয়ে কয় যে এইবাৰ আমগুৰি সমষ্টিৰ বিধায়ক প্ৰদীপ হাজৰিকাক জয় কৰিম বুলি। আচলতে আমাৰ এখন প্ৰতিনিধি সভা আছিলে, এই প্ৰতিনিধি সভাতে আজি তিনিখন কমিটি গঠন কৰা হৈ যায়। যিটো আমাৰ মূল পৰিষদ নামতিয়ালি পঞ্চায়ত পৰিষদৰ মূল পৰিষদখন গঠন হৈ যায় আৰু মহিলা পৰিষদো গঠন হয় আৰু যুৱ পৰিষদো সম্পূৰ্ণৰূপে গঠন হৈ যায়। লক্ষ্য মানে এইটো আমাৰ লক্ষ্যটো আজিৰ নহয়, আমাৰ এইটো এটা দীঘদিনীয়া প্ৰচেষ্টা। কাৰণ আমাৰ এই ডুবদৰ মৌজাটোৰ মানে এটা বদনাম আছে বহুদিনৰ পৰাই, যে দিখৌমুখৰ ফালৰ পৰা যেতিয়া ইলেকশ্যনৰ কাউণ্টিং চলি আহে সেই কাউণ্টিঙৰ যিটো ধাৰা আহি থাকে লাহেকৈ আমাৰ ডুবদৰ মৌজাত সোমোৱাৰ লগে লগে, বাগানৰ ওচৰ পোৱাৰ লগে লগে এইফালে নামতিয়ালিত একেবাৰে ডাউন হৈ যায়। সেইটো কাৰণে আমাৰ বিধায়ক মহোদয় প্ৰতিবাৰেই জিকিলেও সেই কম ভোটত জিকে আৰু হাৰিলেও খুব কম ভোটত জিকে আৰু গোটেই ডিফাৰেঞ্চটো আমাৰ আহি যায় নামতিয়ালি আঞ্চলিকতে শেষ হৈ পিনে। গতিকে আমি এইবাৰ এটা দীঘলীয়া প্ৰচেষ্টা হাতত লৈছিলোঁ আৰু সেইমতে আমি কাম কৰি আছোঁ। মহিলা পৰিষদ আৰু যুৱ পৰিষদ আমাৰ সহযোগী হিচাপে থাকিব, কিন্তু মূল দায়িত্বটো কিন্তু আমি মূল পৰিষদে ল'বই লাগিব। বিধায়ক মহোদয়ক এইবাৰ আমি ভাবিছোঁ, আমি সংকল্প লৈছোঁ যে যিকোনো প্ৰকাৰে হ'লেও বিধায়ক মহোদয়ক এইবাৰ আমি বিপুল ভোটত ইয়াৰ পৰা জয়ী কৰি আমাৰ অসম গণ পৰিষদৰ যিটো ঐক্য, শান্তি, প্ৰগতি যিটো আছে, এতিয়া চাওক প্ৰগতি তেতিয়া সম্ভৱ হ'ব যেতিয়া আমাৰ সকলো মিল হ'ব, যেতিয়া আমি ঐক্য এটা দোলেৰে বান্ধ খাব পাৰিম, তেতিয়াহে শান্তিও ইয়াত প্ৰতিষ্ঠা হ'ব। যদি শান্তি নহয়, ঐক্য নহ'লে শান্তি নহয়, শান্তি নহ'লে প্ৰগতি কেতিয়াও সম্ভৱ নহয়। ইয়াত যদি মানে সবফালে যদি জুই জ্বলি থাকে তাতো প্ৰগতিটো হ'ব নোৱাৰে। সেইকাৰণে মই ভাবোঁ যে গণ পৰিষদে সেই আদৰ্শৰে আমি আগবাঢ়ি আৰম্ভণিৰ পৰা আছোঁ, এতিয়াও থাকিম আৰু আমগুৰি সমষ্টিত আমাৰ কৰ্মৰ যোগেদি আমি এইটো মানে এষ্টাব্লিছ কৰিম। আৰু ইয়াত আমাৰ যি জনসাধাৰণ আছে, খিলঞ্জীয়া, আমাৰ ইয়াত সব খিলঞ্জীয়া মানুহ। এই খিলঞ্জীয়া মানুহ ইয়াত ধৰ্মভিত্তিত কথা নহয়, ইয়াত হৈছে সব খিলঞ্জীয়া মানুহ আৰু এই খিলঞ্জীয়া মানুহ এবাৰ এক গোট হৈ পেলাই যুঁজ কৰি আমি অসমক এবাৰ আমি দেখাই দিম। স্যার, তাত দেখা গৈছে আপোনালোকৰ যিখন মিত্ৰজোঁট চৰকাৰ আছে, বৰ্তমান চৰকাৰখনৰ মুখ্যমন্ত্ৰী ইতিমধ্যে কৈছে যে এইবাৰ যুদ্ধখন হ'ব মোগলৰ বিৰুদ্ধে যুদ্ধ। যিহেতু আমি জানো যে মোগলৰ বিৰুদ্ধে যেতিয়া শেষ ৰণ হৈছিলে তাৰ সেনাপতি আছিলে ৰামসিংহ, ৰামসিংহ আছিলে এজন হিন্দু, গতিকে এক প্ৰকাৰে তেওঁ কাৰ বিৰুদ্ধে যুদ্ধৰ কথা ঘোষণা কৰিছে? নাই নাই, মোগল মানে যিটো কোৱা হৈছে তেওঁ কি অৰ্থত মানে কৈছে এইটো অৱশ্যে ব্যাখ্যাটো তেখেতে দিব পাৰিব, কিন্তু মই ভাবোঁ তেওঁলোকে মোগল এই কথাটো কৈছে যে মোগলে অসম আক্ৰমণ কৰিছিলে। ৰামসিংহ সেনাপতি থকা কোন আছে বেলেগ কথা, কাৰণ কাৰোবাৰ বহুতীয়া সেনাপতি থাকিব পাৰে, কোনোবাই বন্দী কৰিও তাক সেনাপতি পিছত বিশ্বাস খুৱাই পেলাই লৈ ল'ব পাৰে। এতিয়া ইয়াত মোগলে আক্ৰমণ কৰাৰ সময়ত অসমৰ সকলো মানে ইয়াত যিমান আছে, ইয়াত খিলঞ্জীয়া ভূমিপুত্ৰ যিসকল আছিলে, কোনো ধৰ্মৰ কথা নাই, সকলো মিল হৈ পেলাই তেওঁলোকক প্ৰতিহত কৰিছিল, এতিয়া আৰু অসম ৰক্ষা কৰিছিল, অসম সুৰক্ষিত কৰি ৰাখিছিল। এতিয়া কথাটো হৈছে যে অসমত যদি তেনেকুৱা ধৰণৰ কাৰোবাৰ যদি তেনেকুৱা ধৰণৰ অপশক্তিয়ে যদি তেনেকুৱা কোনোবাই কাম কৰিব খুজিছে, তেতিয়াহ'লে সেইটো অসমৰ মানুহে চবে একগোট হৈ পেলাই তাক প্ৰতিহত কৰিব, সদায় কৰি আহিছে আৰু এতিয়াও কৰিব মই ভাবোঁ। অসম গণ পৰিষদৰ সাধাৰণ সম্পাদক হিচাপে আপুনি এই কথা বিশ্বাস কৰেনে আজিৰ তাৰিখতো মোগলৰ আগ্ৰাসন আছে বুলি অসমত, যিহেতু অসম চুক্তি বিদেশী বহিষ্কাৰৰ ক্ষেত্ৰত সেই সময়ত জন্মগ্ৰহণ কৰা অসম গণ পৰিষদ দলে আজিৰ তাৰিখত বিশ্বাস কৰিবনে অসমত মোগল? তাৰমানে আমাৰ অসম চুক্তিমতে 1971 25 মাৰ্চৰ পিছত
অহা যিখিনি মানুহ এই মানুহখিনিক ডিটেক্ট কৰিব লাগে আৰু ডিপোৰ্ট কৰিব লাগে বা অসমৰ পৰা ওলাই দিব লাগে সেইটো আজিও হোৱা নাই এতিয়া হোৱা নাই কাৰণে আমি সেই আক্ৰমণটো চলি আছে বুলি পেলাই আমি ধৰিব লাগিব কাৰণ যেতিয়ালৈকে এই মানুহখিনি ওলাই নাযায় আমাৰ ইয়াত যে খিলঞ্জীয়া মানুহ আছে ইয়াত যিখিনি মানুহ আছে এই মানুহখিনিয়ে তাহাঁতক খুৱাই থাকিব লাগিব এতিয়া সেইকাৰণে ইয়াৰ এটা নিশ্চিতভাৱে তাৰ এটা কিবা ব্যৱস্থা চৰকাৰে কৰিব লাগিছিল চৰকাৰে এতিয়ালৈকে কৰা নাই কোনোখন চৰকাৰে কৰা নাই আৰু আমি আজিও দাবী কৰোঁ যে যিটো অসম চুক্তিমতে যিখিনি কৰিবলগীয়া আছে এই কামখিনি সম্পূৰ্ণ কৰিব লাগে আৰু আমি গণপৰিষদ এইকাৰণেই আছোঁ যে অসম চুক্তিখন যাতে ৰূপায়ণ কৰিব পৰা হয় নাই এন আৰ চি উন্নীতকৰণৰ কামটোতো শেষ হোৱা নাই সেইটোতো ফাইনেল হোৱা নাই এতিয়া এন আৰ চিও ফাইনেল হোৱা নাই চুক্তি ৰূপায়ণো ফাইনেল হোৱা নাই যেতিয়ালৈকে নহয় তেতিয়ালৈকে অসমৰ কেতিয়াও এটা শান্তি পৰিৱেশ কেতিয়াও আহিব নোৱাৰে আৰু প্ৰগতিত সদায় বাধা হ'ব সেইকাৰণে ইয়াৰ এটা স্থায়ী নিষ্পত্তি আমি সদায় কামনা কৰিছোঁ যিয়ে থাকক যদি 1971 চনলৈকে যিখিনি পিছত আহিছে সেইখিনি যাব লাগে যাব লাগে আৰু যিখিনি আছে সেইখিনি অসমীয়া সমাজত যাতে মিল হৈ যায় সমিল মিলে যাতে ইয়াত থাকে কোনেও যাতে কোনো বদমাচি নকৰে আমাৰ যেনেকৈ আজি শিৱসাগৰ সমাজ যেনেকৈ আছে তেনেকুৱা সমাজত যাতে আমাৰ ইয়াত এতিয়া বিয়াই হওক সকামেই হওক মানুহ ৰাতিয়ে যাওক দিনতে যাওক ছোৱালীয়ে যাওক ল'ৰাই যাওক কোনো প্ৰব্লেম নাই অসম গোটেইখন অসম তেনেকুৱা হ'ব লাগিব সেইটো আমি বিচাৰিছোঁ ঠিক আছে ধন্যবাদ নামজি বৰা ৰিণ্টু হেঞ্চৰ ৰিপৰ্ট অসম টুডে